মানকাছৰ এআইডিএফৰ কৰ্মী সভাত আজমলৰ হুংকাৰ শেৰমান আলী গ্ৰেপ্তাৰ কৰাৰ ক্ষমতা হিমন্ত বিশ্ব শৰ্মাৰ নাই হিমন্ত বিশ্ব শৰ্মাই মাদ্ৰাছাৰ লগতে অন্য ধৰ্মৰ প্ৰতিষ্ঠান বন্ধ কৰিলেও ক্ষমতালৈ আহিলে খুলি দিব কংগ্ৰেছ এআইডিএফে আনহাতে মিয়া মিউজিয়াম সম্পৰ্কে হিমন্ত বিশ্ব শৰ্মাই হক বা শেৰমান আলীয়ে যদি ইচ্ছুক কৰে তেন্তে এআইডিএফৰ কোনো কবলগীয়া নাই বুলি মন্তব্য কৰে আজমলে ভারতীয় জনতা পার্টি পুরো এই ইমান আমাদেরকে ছিটতে পারবে না।